नमस्कार अपना सकुके पुनर्व मोर चेनेल स्वागत जानसो आम जी गिभाबु आसो नारायणपुर एजन लड़ाई पासी रूपम दत्त नाम अलरेडी कई दिन आगते मैं जोाजोग कितने बर्तमान इतना ना तखे आसे कलकत्त और तहते मोबर ककायकर नम्बर तो दी से नारायणपुर और मैं तहतर नारायणपुर आम जी गिभाबु प्रडक्ट आसे जेब्रनिक्स स्पीकार आटो मैं आज नारायणपुर रूपम दत्तर ककायक मैं आज दी जा मोर आस भाईटी मणिमय यो जा मोर गति के गिभाबुर जी दीलग आम आज दी आँ আমি আহি পালো নারায়ণপুর এতি আমি তেখেতক এটা ফোন করি লও তেখেত কোত আছে হ্যালো পাপা আমি নারায়ণপুর পালো তুমি কোত আছে নারায়ণপুর কোন কিনি নাও একদম সেন্টারত আছো চেক পয়েন্টৰ ওপৰত গৈছো বাস ঠিক আছে তুমি আহাই গলে এখেত হৈছে ৰূপমৰ ককায়েক আৰু যিহেতু এইখন জায়গাত এই বস্তুটো দিবলৈ কোনো ধৰণৰ পৰিবেশ নাই সেই কাৰণে আমি ভাবিলো এখন ৰেষ্টুৰেণ্টলৈ যোৱাৰ কথা तो आम पालू गीतांजलि रेस्टुरेन्ट आम पासफाले से गीतांजलि रेस्टुरेन्ट और यह से रूपम ककायक रूपमे कले मोर दादा आज नारायणपुर सो दादा के दीबले सो आम इतना तहतर ककायक जी गिभाबु आज गिभाबु तो दीम कि तार आगत क्या भाईटी ফাইনালি আমি এইটো এতিয়া তেখেতক দি দিম তোমাৰ নামটো কি আছিলে তেখেতৰ নাম হৈছে জিতুমণি দত্ত ৰূপমৰ ককায়েক আচলতে ডাইৰেক্টলি ৰূপমক দিব পৰা হ'লে ভাল লাগিল হয় কিন্তু কলকাতালৈ মই একচুৱেলি কুৰিয়াৰ কৰিবলৈ তাক খুজিছিলোঁ কিন্তু অলৰেডি বহুত দেৰি হৈ যাব তাক চ' সেইটো কাৰণে সি ঘৰতে দি দিব ক'লে চ' মই তোমাৰ নাম্বাৰটো লৈ পেলাই তোমালৈ ফোন কৰিলোঁ এইটো কাৰণতে যে তোমাৰ হাততে দি দিওঁ এইটো হৈছে তোমাৰ জেব্ৰনিকৰ ব্লুটুথ স্পীকাৰ হয় তো কেনেকুৱা লাগিছে ঘৰতে পাইছা তোমালোকে ভাল লাগিছে তো আচলতে মই বহুত আগতে গিভাৱে পাৰ্ট লওঁ ইউটিউবৰ কিন্তু মই আজিলৈকে পাই পোৱা নাই মোৰ ভিডিঅ'ত আজি বেলেগে পাই গৈছে তো মোৰো ভাল লাগিছে বেলেগক মই আজি দিব পাৰিছোঁ এটা তো তোমাক মই এইটো দিলোঁ আৰু ঠিক আছে খুলি চাই লওঁ আগত চ' খুলি পেলাই মই জাষ্ট দেখাই দিছোঁ কিন্তু সৰু হ'ব পাৰে কিন্তু গিফ্টটো গিফ্টেই ঠিক আছে আগত কিবা পাই পাইছা পাইছা কি পাইছা আগত আচ্ছা সৰু সুৰা তো ইয়াৰ কষ্টটো তোমাৰ হৈ গৈছে প্ৰায় 1000ৰ ঠিক আছে বস্তুটো কেনেকুৱা লাগিছে চোৱা ধুনীয়া আৰু ইয়াৰ চাফ আৰু দাদা বহুত মানে ভাল পাইছোঁ মোৰ কাৰণে ঘৰতে দিছে এই বস্তুটো আৰু আপোনালোকেও পাব পাৰে দাদা চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বহুত বহুত ধন্যবাদ ইয়াৰ কাৰণে ঠিক আছে ইয়াৰ একচুৱেলি মই চাউণ্ড কোৱালিটিটো কৰিছোঁ তোমাৰ ইয়াৰ চাউণ্ড কোৱালিটিটো বহুত ষ্ট্ৰং হয় আৰু এইটো নাফাটে যদি আমাৰ খোৱাৰ বস্তু আহি গৈছে মোমো থেংক ইউ দাদা তো আৰু লগতে কৈ দিছোঁ দাদা হৈ গ'ল গীতাঞ্জলিৰ আহিব নে ইয়ালৈ দাদা আপুনি এফালে আহি দিয়ক তো গীতাঞ্জলিৰ মালিক দাদা নামটো কি আপোনাৰ অঁ চ' মই প্ৰায় নাৰায়ণপুৰলৈ আহিলে ইয়াতে খাওঁ গীতাঞ্জলি আপোনালোকে আহিব পাৰে বান্দৰদোৱাৰ যি নাৰায়ণপুৰৰ পৰা বান্দৰদোৱাৰ যিটো ৰাস্তা হয় হাইৱে'ৰ ঠিক কাষতে আৰু হয় আপোনাৰ এড্ৰেছটো যদি কৈ দিয়ে তেতিয়া বেছি ভাল হ'ব এড্ৰেছটো কৈ দিয়ক বান্দৰদোৱা ৰোড বেলাগুৰি সত্ৰৰ ওচৰত হয় সত্ৰৰ কাষতে এইখন সত্ৰ ন সত্ৰৰ কাষতে ৰাস্তাৰ কাষতে আপোনালোকে দেখিবলৈ পাব গীতাঞ্জলি ৰেষ্টুৰেণ্ট ইয়াৰ টেষ্টটো যথেষ্ট ধুনীয়া গতিকে আপোনালোকে আহিলেও ইয়াত আপোনালোকে খাব পাৰিব আৰু এইটোৱে আছিলে থেংক ইউ ভাল লাগিলে আৰু ৰূপমক মই ফোন এটা কৰি জনাই দিম তুমি ক'বা যে বস্তুটো পালোঁ তো আজিৰ ভিডিঅ'টো আছিলে ইমানেই মই যিটো দিব লগা আছিলে বস্তুটো মই আজি দিলোঁ কিন্তু বহুত পলম হৈ গ'ল দিয়াৰো তো ইমান পলম হ'ব নালাগিছে আচলতে প্ৰায় এমাহমান হৈ গ'ল মই বস্তুটো মানে গিভাবুটো পোৱাৰো এমাহমান হৈ গ'ল আচলতে অকণমান টাইমৰ কাৰণে মই দিব নোৱাৰিলোঁ চ' আজি ছানডে টাইম মিলাই পেলাই মই আজি দিবলৈ আহিলোঁ চ' আশা কৰিছোঁ আপোনালোকেও ভিডিঅ'টো চাই ভাল পাব আৰু চেনেলটো কিন্তু ছাবস্ক্ৰাইব কৰি ল'ব যদি আপোনালোক নতুন আৰু নেক্সট এনেকুৱা বহুত গিভাবু আহি আছে আৰু বহুত ভিডিঅ' আপোনালোকে পাই থাকিব ভাল ভাল ভিডিঅ' পাই থাকিব গতিকে আজিলৈ আহিছোঁ ধন্যবাদ অভিজিত দা তোমাক অশেষ ধন্যবাদ
মোৰ যিটো গিফ্ট আছিলে গিফ্টটো ঘৰত পালেগে দাদাই ফোন কৰি কৈছে যে ঘৰত এইটো পেনপুট দিয়া হ'ল দাদাক দিলাম ধন্যবাদ তাৰ কাৰণে আৰু আগলৈও ভিডিঅ' বনাই যোৱা আৰু এইটো মানে গিফ্ট পাম বুলি আশা কৰিলোঁ কমেণ্ট কৰি যাম ধুনীয়া ধুনীয়া ভিডিঅ' বনোৱা আৰু আগবাঢ়ি যোৱা।